হেল্ল' ফ্ৰেণ্ডছ, আজি আমি এটা বৰ ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আহিছোঁ। আমি অসমীয়া হিচাপে আমাৰ এটা বহুত গৌৰৱময় ইতিহাস আছে, আৰু এই ইতিহাসটোত, অসমৰ ইতিহাসটোত এনে বহুতখিনি আমোদজনক বা ইণ্টাৰেষ্টিং ঘটনা হৈ থৈছে। আজি সেই কিছুমান আমোদজনক ঘটনা, যিখিনি আমি হয়তো কিছুমানে জানো, হয়তো কিছুমান নাজানো, তেনেকুৱা কিছুমান ঘটনা লৈ আজি আমি ভিডিঅ'টো বনাইছোঁ। ফাৰ্ষ্ট ইণ্টাৰেষ্টিং ফেক্টটো হৈছে কি, আমি চবেই চিলাৰায় কথা জানো। তেওঁ কোচ সাম্ৰাজ্যৰ এজন মহাৰথী আছিলে। আমি জানো কোচ সাম্ৰাজ্য আমাৰ অসম ইতিহাসৰ এটা বহুত গুৰুত্বপূৰ্ণ স্থান আছে। কোচ সাম্ৰাজ্য নৰনাৰায়ণ চিলাৰায়ে এটা সময়ত আমাৰ সমগ্ৰ অসমকে ধৰি বংগ তথা উৰিষ্যা এনেকুৱা কিছুমান জেগা লৈ পেলাই সাম্ৰাজ্য কৰিছিলে। তাৰে যোনজন সেনাপতি আছিলে তেওঁ আছিলে চিলাৰায়। তেওঁৰ নামটো চিলাৰায় পাইছিলে কাৰণ তেওঁ এটা চিলাৰ নিচিনাকৈ, কাইটৰ নিচিনাকৈ একদম ফাষ্ট এটেক কৰিছিলে যোনখিনি তেওঁৰ শত্ৰু আছিলে, আৰু সেইকাৰণে তেওঁৰ নাম চিলাৰায় আছিলে। এই চিলাৰায়ে নিজৰ কৰ্মদক্ষতা বা এজন সেনাপতি হিচাপে, তেওঁ দক্ষতা, যুঁজাৰু হিচাপে দক্ষতাৰ উপৰিও তেওঁ এটা গুণ আছিলে। সেইটো কি আছিলে, তেওঁ আমাৰ যোনটো পৰম্পৰাগত ঔষধি হয়নে, সেইটোৰ ওপৰত তেওঁ যথেষ্ট জ্ঞান আছিলে, এজন বেজৰ নিচিনা আছিলে, আৰু এই গুণটোৱে তেওঁ নিজৰ উপৰিও বেলেগৰো জীৱন ৰক্ষা কৰাত সহায় কৰিছিলে। এনেকুৱা এটা ঘটনা আছিলে, তেওঁ আফগান চুলতান সুলেমান কাৰনানীয়ে তেওঁক বন্দী কৰি লৈ গৈছিলে হয়নে, তেওঁক বন্দী কৰি পেলাই বেংগলত থৈ দিছিলে। কিন্তু তেওঁৰ সেই চুলতানৰ যোনগৰাকী মাতৃ আছিলে তেওঁ সাপে খুটিছিলে, আৰু সেইটো টাইমত বহুতখিনি মানুহ আহি তেওঁক বচাবলৈ চেষ্টা কৰিছিলে কিন্তু সফল হোৱা নাছিলে। সেইটো টাইমত চিলাৰায়ে নিজৰ যি বনৌষধিৰ ওপৰত তেওঁ জ্ঞান আছিলে, সেই তাৰ যোগেদি সেই মাতৃগৰাকীক সুস্থ কৰি তুলিছিলে, আৰু এই বস্তুটোত চুলতানজন খুব আনন্দিত হৈছিলে আৰু এওঁৰ ওপৰত খুব প্ৰসন্ন হৈ পৰিছিলে। সেইকাৰণে চুলতানজনে এওঁক এৰি দিছিলে। গতিকে সেই তেওঁৰ যোনটো জ্ঞান আছিলে সেই জ্ঞানটোৱে তেওঁ ৰক্ষা কৰিছিলে। তেওঁ অসমলৈ উভতি আহিছিলে আৰু নৰনাৰায়ণৰ লগত লাগি নিজৰ কোচ সাম্ৰাজ্যৰ কাৰণে কাম কৰি গৈছিলে। আমি যদি চাওঁ সেইটো সময়ত, আমি সাধাৰণতে কওঁ কি, কোচ সাম্ৰাজ্যখন অসমৰ এটা সাম্ৰাজ্য, কিন্তু আমি যদি চাওঁ যিটো সময়ত নৰনাৰায়ণৰ সময়ত, যিটো সময়ত কোচ সাম্ৰাজ্যটো আটাইতকৈ বিশাল আছিলে, সেইটো সময়ত আমাৰ অসমৰ উপৰিও নেপাল, বংগ, উৰিষ্যা আদি কৰি বিভিন্ন মণিপুৰ, ত্ৰিপুৰা, এই আটাইখিনি জেগা লৈ পেলাই কোচ সাম্ৰাজ্যখন আছিলে। গতিকে অকল কোচ সাম্ৰাজ্যখন অসমৰ মাজতে সীমিত নাছিলে, ই ওচৰে পাজৰে আমাৰ মণিপুৰ, ত্ৰিপুৰা, এতিয়া যোনটো বাংলাদেশৰ কিছুমান জেগা, বেংগলৰ জেগা, উৰিষ্যাৰ জেগা, এই সকলোখিনি মিলি পেলাই কোচ সাম্ৰাজ্যখন আছে। ইয়াৰ পিছত আমি আহোঁ চুতীয়া সাম্ৰাজ্যলৈ। আমি জানো চুতীয়া সাম্ৰাজ্য ক'ত হৈছিলে, আমাৰ শদিয়াৰ ফালে হৈছিলে হয়নে। সেইটো টাইমত আমাৰ যোনটো চুতীয়া সাম্ৰাজ্যৰ লাষ্ট যোনজন ৰজা, তেওঁৰ নাম আছিলে নীতিপাল হয়নে। কিন্তু এই নীতিপাল যোনজন লাষ্ট ৰজা আছিলে, তেওঁ আচলতে কোনো ৰাজকীয় বংশৰ মানুহ নাছিলে, তেওঁ এজন কমনাৰ আছিলে, সাধাৰণ জনতাৰ এজন আছিলে, আৰু তেওঁৰ নামটো আছিলে নিতাই হয়নে। এই নিতাই বোলা মানুহজনে যেতিয়া আমাৰ যোন সতী সাধিনী, যাক আমি এতিয়া সতী সাধিনী বুলি কওঁ, সাধনী আমাৰ চুতীয়া সাম্ৰাজ্যৰ এজনী এগৰাকী ৰাণী আছিলে হয়নে, তেওঁক, সেই প্ৰিন্সেছক তেওঁ বিয়া কৰাইছিলে, আৰু বিয়া কৰাই পেলাই যেতিয়া তেওঁ ৰজা, বিয়া কৰাই ৰজা হ'ল, তেতিয়া তেওঁ নিজৰ নামটো নিতাইৰ পৰা নীতিপাল ল'লে। আৰু এই তেওঁ যে আমাৰ সাধনীক বিয়া কৰাইছিলে, সেই তাৰ পিছতো এটা কাহিনী আছে। আমি জানো শদিয়া, শদিয়া জেগাটুকুৰাৰ নাম আচলতে হয় শদিয়া। তাত এজন চুতীয়া সাম্ৰাজ্যৰ এজন যুৱৰাজক মৃত্যু হোৱাৰ পিছত তাত শটো সৎকাৰ কৰিছিলে, আৰু সেইকাৰণে সেই জেগাটুকুৰাৰ নাম শদিয়া। আৰু তাত মৈদাম নিচিনাকৈ এটা জেগা আছিলে য'ত সেই যুৱৰাজজনৰ সৎকাৰ কৰা হৈছিলে। চুতীয়া ৰজাজনে সেই মৈদামত আহি বা সেই জেগাটুকুৰাত আহি এদিনাখন কিবা চিন্তা কৰি আছিলে। সাধনীলৈ তেওঁ একচুৱেলি বিয়া কৰিবলৈ মানুহ বিচাৰি আছিলে, কিন্তু উপযুক্ত মানুহ বিচাৰি পোৱা নাছিলে। তেওঁ বিভিন্ন ধৰণৰ ভাৱনাত আহি পেলাই সেই জেগাটুকুৰাত ৰৈছিলে, বহি আছিলে। তেতিয়া তেওঁ দেখিছিলে সেই জেগাটুকুৰাত য'ত সেই যুৱৰাজজনৰ সৎকাৰ কৰা হৈছিলে, সেই জেগাটুকুৰাত এটা আমাৰ যোনটো স্কুইৰেল, মানে এটা কেৰ্কেটুৱে তাত আহ যাহ কৰিছিলে, খুব জোৰত দৌৰি ফুৰিছিলে। তেতিয়া ৰজাৰ মনলৈ এটা হেৰি আহিলে, যোনজন মানুহে এই ইমান জোৰত ঘূৰি ফুৰা কেৰ্কেটুৱাটোক শৰেৰে বিন্ধিব পাৰিব, তেওঁ নিশ্চয়কৈ দক্ষ মানুহ হ'ব আৰু তেওঁৰ গুণ থাকিব কিছুমান, গতিকে মোৰ সাধনীক তেওঁলৈ বিয়া দিব।
তেনে হেতু স্বয়ম্বৰ টাইপ এটা হেৰি অৰগনাইজ কৰা হয় যত বিভিন্ন মানুহ ৰজা ঘৰৰ মানুহ সাধাৰণ মানুহ সবে আহি পেলাই সেই স্বয়ম্বৰত অংশগ্ৰহণ কৰিলে তাৰ ভিতৰত এই নিতাই বোলা মানুহজনে শৰেৰে সেই কেৰ্কেটুৱাটো বিন্ধিব পাৰিছিলে আৰু যিটো কাৰণে তেওঁ সাধনীক বিয়া পাতিবলৈ সক্ষম হৈছিল আৰু তাৰপিছতে তেওঁ নিজৰ নাম নীতিপাল লৈছিল তাৰপিছত আহোম আমি আহোম সাম্ৰাজ্যলৈ আহোম সাম্ৰাজ্যৰ যেনেকৈ হিলৈ আছিলে হাত হিলৈ আছিলে তেনেকৈ বিভিন্ন ধৰণৰ সেই খাৰ বাৰুদৰ বন্দুকৰ আমি প্ৰচলন আছিলে বুলি জানো কিন্তু এই আহোম সাম্ৰাজ্যত প্ৰথম যিটো বন্দুক সেইটো ইন্ট্ৰডিউচ হৈছিলে তুৰ্বাকৰ লগত যুদ্ধৰ পিছত কনচেং বৰগোহাঁয়ে তুৰ্বাকক ডিকৰাইমুখ যুদ্ধত পৰাস্ত কৰিছিলে আৰু তেওঁ বহুত তেওঁৰ যুদ্ধৰ সঁজুলিৰ পৰা আদি কৰি বিভিন্ন সৈন্য তেওঁ বন্দী কৰিছিলে আৰু বিভিন্ন যুদ্ধৰ সঁজুলি আত্মসাত কৰিছিলে হয়নে মানে আহোম সাম্ৰাজ্যলৈ লৈ আহিছিলে তাৰ ভিতৰতে এটা বস্তু আছিলে সেইটো হৈছে বন্দুক আৰু এই যুদ্ধখনৰ পিছতে আহোম সৈন্যত বা আহোম সাম্ৰাজ্যত প্ৰথম বন্দুকৰ প্ৰচলন হৈছিল আমি অলৰেডি চিলাৰায় কথা অলপ শুনিছোঁ চিলাৰাই যিটো সময়ত যেতিয়া কোচ সাম্ৰাজ্য তুংগত আছিলে সেইটো সময়ত আমি জানো যে সেইটো সময়তে আহোম সাম্ৰাজ্যও আছিলে গতিকে কোচ আৰু আহোম সাম্ৰাজ্য যুদ্ধ হৈ আছিলে আৰু চিলাৰাই গোহাঁই কমল আলিয়েদি আহি পেলাই আমাৰ আহোম সাম্ৰাজ্য আক্ৰমণ কৰিছিলে আৰু সেইটো সময়ত আহোমসকল ইমান প্ৰস্তুত নাছিলে তো তেওঁলোকক অলপ সময়ৰ দৰকাৰ আছিলে তো সেইকাৰণে তেওঁলোকে জানে যে তেওঁলোকে হয়তো বলেৰে সেইটো সময়ত চিলাৰাইক শান্ত কৰিব নোৱাৰিব তেওঁলোকে চলেৰে কৰিলে কি কৰিলে তেওঁলোকে তেওঁলোকে জানে যে কোচ যোন ৰজা কোচ সাম্ৰাজ্যখন তেওঁলোক হিন্দু সাম্ৰাজ্য এখন আৰু তেওঁলোকে ব্ৰাহ্মণসকলক খুব সন্মান কৰে তো আহোম সৈন্যই কি কৰিলে ব্ৰাহ্মণৰ ভেষত ম'হৰ ওপৰত উঠি পেলাই গৰু ম'হৰ ওপৰত উঠি পেলাই যুদ্ধলৈ গ'ল আৰু এনেই যেনেকৈ আমাৰ ব্ৰাহ্মণসকলে লগুণ পিন্ধি যায় সেইদৰে লগুণ পিন্ধি পেলাই গ'ল তেতিয়া কোচ সৈন্যই যেতিয়া দেখিলে অই গোটেই ব্ৰাহ্মণসকল আহি আছে তেতিয়া কোচ ৰজা চিলাৰাই আৰু কোচ ৰজা তেওঁলোকে ডিচাইড কৰিলে কি নহয় আমি আমাৰ হাতেদি এই ব্ৰাহ্মণসকলৰ হত্যা আমি নকৰোঁ আমি এই যুদ্ধ এতিয়া নকৰোঁ সেইকাৰণে তেওঁলোকে উভতি গুচি গ'ল আৰু আহোম সৈন্যই বা আহোম সাম্ৰাজ্যই সেইটো সময়ত অলপ সময় কিনি ল'ব পালে তেওঁলোকে নিজৰ প্ৰস্তুতিৰ কাৰণে অলপ সময় পালে হয়নে তো এইটোৱে এইটো এটা ঘটনা আছিলে য'ত আহোমে চলেৰে চিলাৰাইক প্ৰতিহত কৰিব পাৰিছিল তাৰপিছত আমি আহোঁ নামদাং শিলসাকুলৈ আমি জানো এটা আহোমসকলৰ যিটো আৰ্কিটেকচাৰেল হেৰি আছিলে ষ্ট্ৰেংথ আছিলে সেইটো বহুতখিনি আছিলে আমি ৰংঘৰৰ পৰা দেখিব পাওঁ তলাতল ঘৰ কাৰেংঘৰ এইবিলাক দেখিলে আমি জানো যোনখিনি পুখুৰী আছে এইবিলাকৰ পৰা জানো তেওঁলোকৰ যোনটো ইঞ্জিনিয়াৰিং মাইণ্ড আছিলে সেইটো বহুত ষ্ট্ৰং আছিলে কিন্তু এটা তাৰ ভিতৰত এটা আছিলে আমাৰ নামদাঙৰ শিলৰ সাগু এই নামদাঙৰ শিলৰ সাগুটো এশটা শিলৰ পৰাই বনোৱা এটি সাগু হয়নে এইটো স্বৰ্গদেৱ ৰুদ্ৰসিংহৰ সময়তে বনোৱা এইটো ভাবিলে এতিয়া আমাৰ আচৰিত লাগে যে 60 মিটাৰ দীঘল এখন দলং আৰু 6.5 মিটাৰ দীঘল এখন দলং সেই সময়ত বনোৱা দলং যি এতিয়াও চলি আছে এতিয়াও তাৰ ওপৰেদি প্ৰতিদিনে হাজাৰখন গাড়ী গৈ আছে আৰু এতিয়া অক্ষত হৈ আছে সেই দলংখন ভাবিলে আচৰিত লাগে কেনেকৈ বনাইছিলে এশটা শিলৰ পৰা ইমান ডাঙৰ এখন দলং হয়নে ৱেড নামৰ এজন ইউৰোপীয়ান আমাৰ ইংলিছ হিষ্টৰিয়ান আছিলে তেওঁৰ মতে ব্ৰিজ ৱাজ বিল্ট অ'ভাৰ নাইট উইথ দ্য হেল্প অফ ৱৰ্কাৰ্ছ ব্ৰট ফ্ৰম বেংগল হয়নে তো এইটো এটা ইঞ্জিনিয়াৰিং মাৰ্ভেল হয় আৰু ইয়াৰ সংৰক্ষণ কৰাটো আমাৰ অসমীয়া জাতিৰ এটা দায়িত্ব আগৰ টাইমত যেতিয়া আহোম সাম্ৰাজ্য আছিলে তেতিয়া বিভিন্ন ওচৰ পাজৰ যিখিনি আমাৰ কিংডম আছিলে মণিপুৰ কিংডম হওক বা আমাৰ তেতিয়া চুতীয়া কিংডম হওক কোচ কিংডম হওক এই কিংডমবিলাকৰ মাজত সদায় কিছুমান বৈবাহিক মেৰিটেল ৰিলেশ্যনশ্বিপ হয় তাৰে এটা তেনেকুৱা এটা উদাহৰণস্বৰূপে কুৰাংগিনী বুলি এগৰাকী মণিপুৰী প্ৰিন্সেছ আমাৰ আহোম ৰজালৈ বিয়া হৈ আহিছিলে আমাৰ অসম হিষ্ট্ৰীত এইগৰাকী মহিলাৰ বহুতখিনি ৰোল আছে যিটো আমি একচুৱেলি বহুত মানুহে নাজানো তেওঁৰ কথা কুৰাংগিনী যেতিয়া ৰাণী হৈ আছিলে সেইটো সময়তে মোৱামৰীয়া বিদ্ৰোহ হৈছিলে প্ৰথম যেতিয়া মোৱামৰীয়া বিদ্ৰোহ 3 বাৰ হৈছিল তাৰ ভিতৰত যেতিয়া প্ৰথমবাৰ হৈছিলে আৰু সেইটো সময়ত মোৱামৰীয়াসকলে আমাৰ আহোমৰ যোনখন কেপিটেল সেইখন দখল কৰি লৈছিলে আৰু নিজৰ এজন ৰজা তাত স্থাপন কৰিছিলে সেইটো সময়ত কুৰাংগিনী ৰাজমহলতে আছিলে আৰু এই কুৰাংগিনীৰ থ্ৰুৱেদি আহোমে সেই যোনজন মোৱামৰীয়া ৰজা তাত
আছিল সি তেওঁ হত্যা কৰিছিলে আৰু মোৱামৰীয়া বাকী যিখিনি মানুহ আছিলে তাত তেওঁলোকক হত্যা কৰি আহোমখিনিয়ে পুনৰাই নিজৰ দখললৈ নিজৰ ৰাজধানীখন লৈ আহিছিলে গতিকে আহোমৰ নিজৰ ৰাজধানী ঘূৰাই পাবলৈ বা মোৱামৰীয়া প্ৰথম বিদ্ৰোহটো দমন কৰিবলৈ এইগৰাকী নাৰীৰ বৃহৎ অৱদান আছিলে সেইটো বস্তু আমি বহুতে নাজানো আৰু এইটো এটা বহুত ইম্পৰ্টেণ্ট ফেক্ট হয়নে নেক্সট আমি আহোঁ আমি জানো যেতিয়া মোৱামৰীয়াৰ ছেকেণ্ড আৰু থাৰ্ড বিদ্ৰোহ হৈছিলে সেইটো সময়ত আহোমসকলে আল্টিমেটলি ব্ৰিটিছৰ হেল্প লৈছিলে সেই ৰিভলিউশ্যনটো যোনটো মোৱামৰীয়া বিদ্ৰোহ আছিলে ছেকেণ্ড আৰু থাৰ্ড বিদ্ৰোহটো প্ৰথম বিদ্ৰোহটো আমি ক'লোৱে কোৰাংগিনীৰ থ্ৰুৱেদি আহোমসকলে দমন কৰিবলৈ সক্ষম হৈছিলে তাৰপিছত যিটো ছেকেণ্ড আৰু থাৰ্ড বিদ্ৰোহ আছিলে সেইটো দমন কৰিবলৈ আহোমে ব্ৰিটিছৰ সহায় লৈছিলে আৰু তাত এজন মানুহ আছিলে যোনজন কেপ্টেইন ৱেলছ তেওঁ ভূমিকা বহুত ইম্পৰ্টেণ্ট আছিলে তেওঁ আহোমসকলক সহায় কৰিছিলে পুনৰাই নিজৰ ক্ষমতা লাভ কৰিবৰ কাৰণে আৰু যেতিয়া তেওঁ অসমলৈ আহিছিলে তেওঁ কিছুমান অবজাৰ্ভেশ্যনছ ৰাখিছিলে কি অসমখননো কেনেকুৱা কি তেওঁ এটা ৰিপৰ্ট দিছিলে ছাবমিট কৰিছিলে ব্ৰিটিছক তেওঁ ব্ৰিটিছ গভৰ্ণমেণ্টক সেই হেৰিয়া মতে তেওঁ অবজাৰ্ভ কৰিছিলে যে অসমত দুখন বৃহৎ চহৰ বুলিয়ে ক'ব লাগিব নগৰ অঞ্চল আছিলে সেইখন হৈছে গুৱাহাটী আৰু এখন ৰংপুৰ যোনখন আহোমৰ ৰাজধানী আছিলে তেওঁ কৈছে এইকেইটা বহুত ইম্পৰ্টেণ্ট চেণ্টাৰ আছিলে আৰু যথেষ্ট ডাঙৰ আছিলে জনবসতিপূৰ্ণ আছিলে বহুতখিনি মানুহ তাত আছিলে হয়নে তেওঁ কৈছিলে আহোম সাম্ৰাজ্যত পইচাৰ প্ৰচলন খুব কম আছিলে আমি জানো পাইক ছিষ্টেম আছিলে পচা ছিষ্টেম আছিলে গতিকে আহোম সাম্ৰাজ্যত এনেও পইচাৰ প্ৰচলনটো কম আছিলে আমি জানো আৰু সেই বস্তুটোৱে ৱেলছে নিজৰ ৰিপৰ্টত লিখিছিল তেওঁ আৰু এটা কৈছিলে যদিও পইচাৰ ইমান বেছি প্ৰচলন নাছিলে কিন্তু আহোম সাম্ৰাজ্যখন খুব ৰিচোৰ্চফুল আছিলে তেওঁলোকৰ ঢেৰ সম্পদ আছিলে হয়নে গতিকে সেইকাৰণে যদিও পইচাৰ প্ৰচলন নাছিলে তথাপি ৰিচোৰ্চৰ পৰা এই সাম্ৰাজ্যখন খুব ধনী আছিল তেওঁ কৈছিলে বিভিন্ন বস্তু যদিও ইয়াতে উৎপাদন হয় বহু ৰিচোৰ্চফুল এখন সাম্ৰাজ্য হয় কিন্তু কিছুমান বস্তু ইয়াত পোৱা নগৈছিলে যিখিনি তেওঁলোকে বাহিৰৰ পৰা আমদানি কৰিছিলে তাৰ ভিতৰত আটাইতকৈ ইম্পৰ্টেণ্ট বস্তুটো হৈছিলে নিমখ নিমখটো আমি জানো আমাৰ অসমত খুব কম আমি উৎপাদন হয় আৰু বিশেষকৈ আমি সেইটো আগৰ সময়ত খাৰ আদি কৰি তেনেকুৱা লুনীয়া বস্তু ব্যৱহাৰ কৰা হৈছিলে গতিকে নিমখটো আহোম সাম্ৰাজ্যই বাহিৰৰ পৰা আমদানি কৰি আনিছিলে আমি গতিকে বিভিন্ন ধৰণৰ আমোদজনক তথ্য আমি আজি আপোনালোকৰ আগত দাঙি ধৰিলোঁ অসম বুৰঞ্জীৰ পৰা আগলৈও এনেকুৱা ভিডিঅ' বনাই থাকিম আমাক সহায় সহযোগিতা আগবঢ়াই থাকিব লাইক এণ্ড ছাবস্ক্ৰাইব আৱাৰ চেনেল হেল্প আছ টু হেল্প ইউ বেটাৰ থেংক ইউ ছ' মাছ